তো হাই গাইস, কি খবৰ আপোনালোকৰ? আশা কৰোঁ ভালেই আছে। আৰু আজি 2023ৰ শেষৰ দিনটো, মানে কালিৰ পৰাটো আৰু 1 জানুৱাৰী, তো কালিৰ পৰা 2024 চন। আৰু এই 2023 চনত বহুত জেগা ঘূৰিলোঁ। তো প্ৰথমৰ পৰা আপোনালোকক দেখুৱাম কেনেকুৱা কি কৰিলোঁ অকণমান। তো প্ৰথম দিনাই আছিল এটা বোম খানা, আৰু খানাটো এইখন পথাৰতে খাইছোঁ বাৰু। এইবাৰ কোনো ধৰণৰ মানে সেনেকুৱা প্লেন কৰা নাই, মানে 1 জানুৱাৰী 31 ডিচেম্বৰ এইবাৰ সেনেকুৱা কোনো ধৰণৰ প্লেন নাই। তো প্ৰথম দিনা কেনেকুৱা কি কৰিছিলোঁ চাওক। এনেকৈ গোটেই ৰাতিটো এনজয় কৰি তাৰে নেক্সট দিনা গৈছিলোঁ চম্পাৱতী ৱাটাৰফল চাবা। তো বঢ়িয়া, বহুত বঢ়িয়া, ধুনীয়া এটা প্লেচ। তাৰপিছত লাহেকৈ আহি গ'ল উৰুকা। উৰুকা মানে মাঘৰ বিহু। মাঘৰ বিহুত যোৱা বছৰ বাৰু ইয়াতে বনাইছিলোঁ, মানে কেদাৰনাথ মন্দিৰ বনাবলৈ বহুত চেষ্টা কৰিছিলোঁ, কিন্তু সিমান এটা হ'লেও সিমান এটা ভাল নহ'ল যদিও বনাইছিলোঁ। আৰু এইবাৰো কিবা এটা বনাম বাৰু। তো যোৱা বছৰ কেনেকুৱাকৈ বনাই আৰু এদিন দীপলিনা বাক বহুত ওচৰৰ পৰা মানে দেখা পাইছিলোঁ, মানে ষ্টেজত গীত গাই থকা সংগীত পৰিৱেশন, তাতো বহুত বেছি ভাল লাগিছিল। আৰু তাৰপিছত মহান বৈৰাগী থান, য'ত হাজাৰ হাজাৰ মানুহৰ সমাগম হয়, তো তাত গ'লোঁ। তো তাতো বহুত বহুত মানুহ হয়, তো সিদিনাও বহুত মানুহ হৈছিল। এইবাৰো যাম বাৰু, এইবাৰো পৰিৱেশ দেখুৱাম। তো এই 2023ত কেনেকুৱা হৈছিল চাওক। আৰু শিৱৰাত্ৰি পূজাৰ দিনাখন আমি 5 জন ল'ৰাই অকস্মাত প্লেন কৰি কিনে গৈছিলোঁ বৰপেটাৰত চাইকেল মাৰি। তো সেইদিনাখনো বহুত বহুত ভাল লাগিছিল, আমি 5 জন ল'ৰা আছিলোঁ তাত। আৰু মোৰ চেনেলত হায়েষ্ট খুব বেছি মৰম দিয়া এটি ভিডিঅ' য'ত মৰণত নাম আছিল, তো সেইটো ভিডিঅ'ত মোৰ বহুত মানে ভিউজ আহিছিল। তো এইটো ভিডিঅ' আছিল এনেকুৱা। আৰু মৰণত নাম পৰিৱেশন কৰি গৈছিলোঁ সূৰ্য পাহাৰ। সূৰ্য পাহাৰত এটা ভিডিঅ' বনাইছিলোঁ। তো আৰু তাৰপিছত আহি গ'ল লাহেকৈ হোলী। আৰু হোলী মানেতো আপোনালোকে জানেই, বৰপেটাত বিখ্যাত। তো হোলী গৈছিলোঁ চাবলৈ বৰপেটাত। তো বৰপেটাত এনেকুৱা পৰিৱেশ হৈ গৈছিল। হোলী চলিৰ পৰা আঁতৰত আহি এতিয়া এটা মানে এনেকুৱা এটা পৰিৱেশ য'ত এখন মানে ফটো তো আমাক চাই চাই পুৰা আঁকাই দিছিল ৰাহুলে। মানে এটা খানা খাওঁ আমাৰ মানে লগবিলাকে এটা লগ হৈ খানা খাইছিলোঁ। তো খানাটোত আমাৰ ধ্ৰুৱ আৰু মোক বৰ্তমান, সি ধ্ৰুৱই বৰ্তমান আৰ্মী ট্ৰেইনিং কৰি আছে আৰু মই ঘৰতে হ'লে আমাৰ ধ্ৰুৱ আৰু মোক এতিয়া আৰ্ট কৰিব পূৰা চাই থাকক কেনেদৰে কলম এটা দি পূৰা আৰ্ট কৰিব। তো আমাক চাই চাই ফেচ টু ফেচ, এইটো বহুত কঠিন হয় কিন্তু ইয়াৰ বাবে সহজেই মানে কৰিয়ে থাকে। তো যিহেতু আৰু বজৰং দলৰ ফালৰ পৰা এটা বোম ৰেলী কৰা হৈছিল পাঠশালাৰ পৰা কিছুমান দূৰ, তো সকলোৱে বাইক লৈ লৈ মানে ৰেলীটোত অংশগ্ৰহণ কৰিছিল, আমিও কৰিছিলোঁ অৰু বাৰু মই। বহুত তেতিয়াও ভাল লাগিছিল এনেকুৱা ধৰণৰ ৰেলী আছিল। আৰু গুৱাহাটীত গৈ ছায়েন্স মিউজিয়াম, চিৰিয়াখানা দুয়োটা চালোঁ, বহুত বহুত ভাল লাগিল। আপোনালোককো দেখুৱাইছিলোঁ অকণমান অকণমান, এতিয়াও চাই। তাৰপিছত 2023ৰ প্ৰথমবাৰৰ বাবে ভূটানৰ ভিতৰলৈ গৈছিলোঁ সঞ্জীৱৰ লগত। বহুত বহুত ভাল লাগিছিল ভিতৰত যায়ো। তো ভিতৰত প্ৰথম একবাৰ যাই কিনে ফিৰি আহিছিলোঁ, কিন্তু নেক্সটবাৰ আৰু গৈছোঁ। তো 2023তে গৈছিলোঁ ভূটান ভিতৰত। ভূটানৰ পৰিৱেশ আৰু আজিও বৰষুণ আহিছিল না, তো সেইকাৰণে পৰিৱেশটো অলপমান ঠাণ্ডা হৈ আছে। আৰু 2023 চনতে বহুত মানে এটা ভয়ানকৰ বানপানী হৈ গৈছিল। সেই বানপানীত ৰাস্তা, বানপানীৰ ফলত ৰাস্তাৰ ওপৰেদি পানী পাৰ হৈ গৈছিল। তো বানপানী চাব গৈ অৱস্থা বেয়া হৈ গৈছিল আমাৰ, কাৰণ মটৰচাইকেলখনৰ নাছিল মডগাৰ কোনো ধৰণৰ। তো কেনেকুৱা অৱস্থা গৈছিল চাওক। তো 7 দিন বৰষুণ অহাৰ ফলত ৰাস্তা চাব পাৰে আপোনালোকে,
এই ভাঙি গেছে আৰু যদি কদিনমান বৰষুণ আহে তেতিয়া হলে গিলা ৰাস্তাটো ছিঙিয়ে যাব মানে নতুনকৈ বনাই আছে না গিলা ৰাস্তা এই ৰাস্তা সব নতুন পুৰা পানী হে হেৰ পৰা পুৰা উপচি কিনে এটা পুৰা থাকি আৰু এইবাৰ গৈছিলো ফাৰ্ষ্ট টাইম মানে অম্বুবাচী মেলা কামাখ্যা মন্দিৰত তো কেনেকুৱা কিমান মানুহ হৈ গৈছিল অম্বুবাচী মেলাত মই বাৰু এইবাৰ ফাৰ্ষ্ট টাইম গৈছিলোঁ এনেকুৱা ইমান ধৰণৰ মানুহ হৈ গৈছিল আৰু তুমি পালোৱে আৰু 2023ৰ সবচে দীঘল জাৰ্ণিটো হৈছে জিন্তুৰ লগত কৰিছিলোঁ তো বাইকেদি গৈছিলোঁ গ'লোঁ মৃত্যুঞ্জয় মন্দিৰ সেইফালে নগাঁওলৈকে গ'লোঁ বাইকেদি ৰংঘৰ কাৰেংঘৰ চৰাইদেউ মৈদাম শিৱদৌলবিলাক চববিলাক মানে চালোঁ ৰাজমহল চালোঁ তো আপোনালোকক দেখুৱাইছিলোঁ তো সৰু সৰু অকণমান এতিয়াও চাই লওঁ চা তো কি আগতে অকণমান ইয়াত হাত মেলিছে বৰ্তমান দেখিছে আপোনালোকে বৰ্তমান ভাঙিছে তো ইয়াত ৰান্ধনি ঘৰ আছিল চাব পাৰে তো গাইছে এইটো হৈছে তলকলৈকে যাওঁ ৰাস্তা আৰু এইবিলাক যে দেখিছে ইয়াত এটা মৈদাম আছে আৰু মৈদামটোৰ ওপৰত এটা ঘৰ চাওক তো তেতিয়া দিনৰে আৰু প্ৰথমবাৰৰ বাবে খেলা চাবলৈ গৈছিলোঁ আৰু ইমান বৰষুণ হৈছিল ইণ্ডিয়া আৰু নিউজিলেণ্ডৰ খেলাত তো চাওক বৰষুণৰ অৱস্থাত আমি খেলাই চাব নাপালোঁ আৰু এই 2023ত দুৰ্গা পূজাত আমি দোকানো দিলোঁ যদিও দোকানত লাভ নহ'ল তথাপিতো দোকানখনত দিলোঁ প্ৰথমবাৰৰ বাবে দিছিলোঁ আমি তিনিজন লগ হৈ তো তাতো বহুত বেছি ভাল লাগিল তো দোকানখন এনেকুৱা ধৰণৰ চলিছিল আমাৰ আৰু সবচে লাষ্টৰ ভিডিঅ'টো হৈছে এইটো চাইকেল ৰাইড গৈছিলোঁ 2023ৰ মানাছত মানাছলৈকে ইয়াৰ পৰা আমি চাইকেল মাৰি গৈছিলোঁ তো আমি মিনিমাম 11জনে চাইকেল মাৰি গৈছিলোঁ বহুত বহুত ভাল লাগিছিল তাতে যায়ো তো এইটো হৈছে লাষ্টৰ ভিডিঅ' তো এনেকুৱা জীৱনত প্ৰথমবাৰৰ বাবে ডে নাইট খেলি চালোঁ ডে নাইট মানে গেপছ ডে নাইট তো গেপছ মানে কি বুজি পাইছে নাপায় নাই আপোনালোকে নাজানো বাৰু মানে ছয় মাৰিলে আউট চাৰি মাৰিলে অকল চাৰিয়ে তো জীৱনত ফাৰ্ষ্ট টাইম এনেকৈ খেলি চালোঁ তো চাওক মানাছৰ পৰা ৰাতাৰাতি আহি 8 বজাত আহি আমি ডে নাইট খেলিব গৈছিলোঁ আমি মিনিমাম 7জন চলি আৰু শেষত মই চলাই থকাৰ লোলাৰখন চাওঁ আৰু এনেকৈয়ে 2023টো বিদায় দি দিলোঁ বহুত ফুৰিলোঁ বহুত ফুৰিলোঁ বহুত কিবাকিবি পালোঁ বহুত কিবাকিবি হেৰুৱালোঁ বহুত বস্তু শিকিলোঁ বহুত বস্তু জানিলোঁ তো এনেকৈয়ে নতুন বছৰক এবাৰ আঁকোৱালি ল'ম বাই বাই।